Coroner Voyat Rang Hin Holi Rangar Utsabok Loi Nai Utsa Rangar Utsab Holik Loi Ebar Utsanai Manuhar Majot Phaku Khelibole Bhoy Korise Hokolue Coronavirusor Probhab Porise Bojarotu Dhuriyoni Dhukhor Khomoi ফাগুনৰ এই সময়খিনিত চুচৰি আহে দোল উৎসৱ কিন্তু এইবাৰ দোল উৎসৱক লৈ নাই আনন্দ উল্লাস কৰোনা ভাইৰাছৰ আতংকই খেলিছে সকলোকে দেশজুৰি সজাগ হবলৈ আহ্বান প্ৰধানমন্ত্ৰীৰো বারে বারে সাৱধান বাণী দিয়াৰ পিছতো এটা চীনৰ সামগ্ৰীৰে ভৰি পৰিছে মহানগৰীৰ হলিৰ বজাৰ মহানগৰীৰ বজাৰ ভৰিছে চীনা সামগ্ৰীৰে ফিস্কাৰীৰ পৰা মুখালৈকে সকলো চীনৰ ইয়াৰ মাজতে বহিৰাজ্যৰ ফাকু বিক্ৰীত নিষেধাজ্ঞা প্ৰশাসনৰ গুৱাহাটীৰ বিভিন্ন স্থানত জিএমচিৰ অভিযান অভিযানত ৰুলাল বহু চীনা সামগ্ৰী উচ্ছেদ কৰিলে ফাঁচি বজাৰ অনুমতিবিহীন ফাকুৱাৰ দোকান একো পাৰ্মিশ্যন নাই আমি জনা যাব নাই মই সেইকাৰণে তোমালোক আগতে সুধিছোঁ যে কিবা আছে মোক দেখাব দিছোঁ তেওঁলোকে দেখাব পৰা নাই আকৌ এতিয়া আমি চাইনিজ কোনটো কি কোনটো আমিতো বুজি নাপাওঁ আমি মানুহজনক সুধিছোঁ ক'ৰ মানুহ কাণপুৰ বা বুলি কৈছে কাণপুৰতো আমাৰ এলাও নাই ইয়াতে রাজ্যজুড়ি সৃষ্টি করা হয়েছে সতর্কতার জনসমাগম হওয়া অনুষ্ঠান বাতিল করেছে রাজ্য সরকারে বাতিল করা হয়েছে বিভিন্ন প্রান্ত হওয়া দোল উৎসব বিদ্যুৎ জার্নেলিস্ট পঙ্কজ আর রাতুলর সহযোগত ভাস্কর জ্যোতি আর বিতুপন বড়া রিপোর্ট প্রাগ নিউজ